হুজাইত উন্মোচিত হৈছে শৈক্ষিক অৱনতিৰ এক ভয়ংকৰ ছবি। লকডাউনৰ সুযোগত বৃহৎ সংখ্যক দৰিদ্ৰ শিক্ষাৰ্থীয়ে পঢ়া শুনা ত্যাগ কৰি নিয়োজিত হৈছে বিভিন্ন কৰ্মত। পঢ়া শুনা ত্যাগ কৰিছে চৰকাৰী বিদ্যালয়ত অধ্যয়নৰত 70% দৰিদ্ৰ শিক্ষাৰ্থীয়ে, শিক্ষা ত্যাগ কৰি নিয়োজিত হৈছে কৰ্মত। চৰকাৰী বিদ্যালয়ত অধ্যয়নৰত 70% দৰিদ্ৰ শিক্ষাৰ্থী বিদ্যালয়লৈ উভতি নোযোৱাৰ সন্দেহ। হুজাই স্বেচ্ছাসেৱী সংস্থা ডক্টৰ এ পি জি আব্দুল কালাম ট্ৰাষ্টৰ এক জৰীপত ওলাল এই ভয়ংকৰ তথ্য। স্বেচ্ছাসেৱী সংস্থাটোৱে হুজাই দৰিদ্ৰ সীমাৰেখাৰ তলৰ তথা চৰকাৰী বিদ্যালয় অধ্যয়নৰত শিক্ষাৰ্থীসকলৰ ওপৰত চলোৱা জৰীপত প্ৰমাণ হয় যে লকডাউনৰ বাবে বিদ্যালয় বন্ধ থকাৰ সুযোগ গ্ৰহণ কৰি আৰ্থিক অভাৱগ্ৰস্ত দৰিদ্ৰ শিক্ষাৰ্থীসকলে শিক্ষা গ্ৰহণ কৰা বাদ দি সম্প্ৰীতি হাজিৰা কৰ্মৰ লগতে ৰাজমিস্ত্ৰী, যোগালী, দোকান, ব্যৱসায় আদি প্ৰতিষ্ঠানত নিয়োজিত হৈছে, যাৰ বাবে শিক্ষাৰ্থীসকলৰ জীৱন এক অন্ধকাৰ ভৱিষ্যতৰ ফালে গতি কৰিছে। লকডাউনৰ পিছত বিদ্যালয়সমূহ মুকলি হ'লে চৰকাৰী বিদ্যালয়ৰ 70% শিক্ষাৰ্থী পুনৰ বিদ্যালয়ত ঘূৰি নোযোৱাৰ সন্দেহ হৈছে। শিক্ষা ত্যাগ কৰি বিভিন্ন ধৰণৰ কৰ্মত ব্যস্ত হোৱা এই শিক্ষাৰ্থীসকল সহায়ৰ বাবে আগবাঢ়ি হুজাই স্বেচ্ছাসেৱী সংস্থা ডক্টৰ এ পি জি আব্দুল কালাম মেমৰিয়েল ট্ৰাষ্টৰ শিক্ষাৰ্থীসকলক কৰ্মৰ পৰা ঘূৰাই আনি বিদ্যালয়ত পুনৰ পঠিওৱাৰ বাবে প্ৰচেষ্টা লোৱা হৈছে এই সংস্থাটোৱে। আৰ্থিক অভাৱত শিক্ষা অৰ্জনৰ পৰা বঞ্চিত হৈ কৰ্মত ব্যস্ত হোৱা শিক্ষাৰ্থীসকলক আৰ্থিকভাৱে সহায় আগবঢ়াই পুনৰ বিদ্যালয়লৈ উভতাই পঠাব সংস্থাটোৱে, যাৰ বাবে সংস্থাটোৱে গ্ৰহণ কৰিছে বিভিন্ন পদক্ষেপ। সম্প্ৰীতি স্বেচ্ছাসেৱী সংস্থাটোৰ এই পদক্ষেপৰ সহায় লৈছে সচেতন মহলে। আমি ডক্টৰ এ পি জি আব্দুল কালাম মেমৰিয়েল ট্ৰাষ্টৰ পৰা আজি আমি মেম্বাৰসকল ওলাইছোঁ, আৰু যিহেতু কৰোণা সংকটৰ বাবে আজি প্ৰায় 6-7 মাহ ধৰি স্কুল বন্ধ হৈ আছিলে, আৰু তাৰ ফলত আমি দেখিব পাৰিছোঁ যে বিভিন্ন ষ্টুডেণ্টবিলাকে, যিবিলাক ষ্টুডেণ্ট গভৰ্ণমেণ্ট স্কুলত পঢ়ি আছে, ফাইনেন্সিয়েল কণ্ডিশ্যন উইক হোৱাৰ কাৰণে সিহঁতে কি কৰিছে, কামত জড়িত হৈ গৈছে। তো আমি এটা ছাৰ্ভে কৰিছোঁ, সেই ছাৰ্ভেত আমি পাইছোঁ যে এনেকুৱা বহুত ষ্টুডেণ্ট, আমাৰ ছাৰ্ভে অনুযায়ী এনেকুৱা বহুত ষ্টুডেণ্ট যিবিলাক ক্লাছ 9-10 ষ্টুডেণ্টবিলাকে পঢ়ি আছে, সেইবিলাকে আজি কামত ব্যস্ত হৈ গৈছে, কিবা এটা কামত জড়িত হৈ গৈছে। আৰু সেইটোৰ কাৰণে আমাৰ এটা ভয় লাগি আছে যে যেতিয়াই লকডাউনটো খুলিব আৰু স্কুলবিলাক ৰিঅ'পেনিং হ'ব, তেতিয়া এটা হিউজ আকাৰে ষ্টুডেণ্টবিলাকে ড্ৰপ আউট কৰিব। তো সেই ড্ৰপ আউটটো নকৰাৰ কাৰণে, সেই ড্ৰপ আউটটো আমি হ্ৰাস কৰাৰ কাৰণে আমি ডক্টৰ এ পি জি আব্দুল কালাম মেমৰিয়েল ট্ৰাষ্টৰ মেম্বাৰসকল আজি ওলাইছোঁ, আৰু ওলাই ঘৰে ঘৰে আহিছোঁ ষ্টুডেণ্টবিলাকৰ লগত। আৰু যিবিলাক ষ্টুডেণ্ট ড্ৰপ আউট কৰি আছে বা কোনো কাম কাজত জড়িত হৈ গৈছে, সেই ষ্টুডেণ্টবিলাকৰ লগত লগ কৰিছোঁ, আৰু সিহঁতৰ গাৰ্জেনবিলাকৰ লগত লগ কৰিছোঁ, আৰু সিহঁতে যাতে ড্ৰপ আউট নকৰে সেই বিষয়ে আমি চিন্তা কৰি সিহঁতৰ কাৰণে এটা পদক্ষেপ হাতত লৈছোঁ। নিউজ ডেস্ক, এইচ ডি লাইভ, হুজাই।